নমস্কাৰ মিক্স আসামি চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, বেহৰবাৰী আউটপোষ্টৰ কেকেদা আৰু মণিবোৰ বুঢ়া বিয়াখন আমি খুব ধুনীয়াকৈ উপভোগ কৰিলোঁ। প্ৰিয় দৰ্শক, বিয়াখন সম্পন্ন কৰিবৰ বাবে কেকেদাৰ ঘৰত এজন পাঠেক আহিছিল আৰু সেই পাঠেকজন প্ৰকৃততে কোন হয় আৰু তেওঁৰ ঘৰ ক'ত নিশ্চয় হয়তো আপোনালোকৰ সকলোৰে জানিবৰ মন যায়। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে সেই পাঠেকজনৰ সম্পূৰ্ণ নাম আৰু তেওঁৰ ঘৰ ক'ত সম্পূৰ্ণ কথা আপোনালোকে জানিব পাৰিব। গতিকে চাই থাকক আজিৰ এই ভিডিঅ'টি, আৰু ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেলটো যদি কোনোবাই নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো টিপি অল কৰি ৰাখিব, তেতিয়া এনেকুৱা ধৰণৰ আপডেটসমূহ আপোনালোকে সকলোতকৈ আগতে চাবলৈ পাব। তেতিয়াহ'লে বলক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰিয় দৰ্শক, বেহৰবাৰী আউটপোষ্টৰ কেকেদা আৰু মণিবোৰ বিয়াত পাঠেক ৰূপে থকা সেই ব্যক্তিজনৰ নাম হৈছে ৰূপম কাকতি। তেখেতৰ ঘৰ হৈছে নগাঁও জিলাত। তেওঁ এগৰাকী গীতিকাৰ, সুৰকাৰ তথা এগৰাকী ভাল কণ্ঠশিল্পীও, আৰু তেখেতে বৰ্তমান কৰ্মসূত্ৰে গুৱাহাটীত থাকে। প্ৰিয় দৰ্শক, এইগৰাকী কণ্ঠশিল্পীৰ কণ্ঠত আজি কিছুদিন আগতে এটা গীতে মুক্তি লাভ কৰিছিল আৰু গীতটিৰ নাম আছিল প্ৰভু ফুলনাথ, য'ত কণ্ঠদান কৰিছিল বেহৰবাৰী আউটপোষ্টৰ কেকেদাৰ লগতে মোহনেও। আৰু সেই গীতটিয়ে বৰ্তমান সময়ত 1 মিলিয়ন দৰ্শকৰ অৰ্থাৎ 10 লাখ দৰ্শকৰ মৰম পাবলৈ সক্ষম হৈছে। এই গীতটিৰ উপৰিও জনপ্ৰিয় কণ্ঠশিল্পী ৰূপম কাকতিৰ কণ্ঠত মুক্তি লাভ কৰিছিল আন বহুকেইটা জনপ্ৰিয় গীত। প্ৰদৰ্শক, ৰূপম কাকতিৰ কণ্ঠত গোৱা এই প্ৰভু ভোলানাথ গীতটিৰ কেৱল অডিঅ'টোহে আপোনালোকে শুনা পাইছিল। এইখিনিতে আপোনালোকক জনাই থওঁ, অহা আগষ্ট 1 তাৰিখে আপোনালোকে সম্পূৰ্ণ ভিডিঅ' আকাৰে এটা নতুন ৰূপত দেখিবলৈ পাব প্ৰভু ভোলানাথ। গতিকে আপোনালোকে চাবলৈ নাপাহৰিব ৰূপম কাকতি নামৰ ইউটিউব চেনেলটিত আহিবলগীয়া নতুন ভিডিঅ' ছং প্ৰভু ভোলানাথ।